প্ৰথমে যায়কি সেই ৰেচপি ৱানৰ ভিডিঅ'টিক দেখ তাৰপৰা এই ৰেচিপি টুটি দেখিব তে চাল ৰেচিপি টুটি মই প্ৰথমে ভালভাৱে ৰিডিং কৰি দিয়ে আৰু দিয়া হোৱা সবু ডিফিকল্ট ৱাৰ্ড গুড়ি নটি তোমাক চাহি তুম খিপাৰিব দেখ মেনি অফ বিজুছ আডভেঞ্চৰ্ ইন এয়াৰ ৱি আৰন ফেক্ট ৱিথ হিজ ডাক অলি ইন ফেক্ট হ'ল প্ৰকৃতিৰে হি ৱিথ হিজ ডাক দেট হি গট ফ্ৰম পানাগড ফ্লিউ টু ইণ্ডোনেছ এণ্ড ব্ৰট ব দ ইণ্ডোনেচিয়ান লিডৰ্ছ হেন দা ডচ প্লেঞ্চ ৱেৰ ফ্লাইং এৰাউণ্ড টু চুট হিজ এয়াৰক্ৰাফ্ট ডাউন এইটো দেখ ডিফিকল্ট ৱাৰ লেখা লিডৰ্ছ লিডৰ হ'ল নেতৃবৃন্দ আচ হলাণ্ড দেশৰ অধিবাসী মানুহ কোৱা যায় ডচ অকে তাৰপৰা হ'ল গুৰি কৰিবা ডিউৰিং দা ৱেয়াৰ ই কাশ্মীৰ উইথ পাকিস্তান হি অলছো সাপ্লাইড নেচেচাৰী থিংছ টু ইণ্ডিয়ান চ'লজৰ উইজ ডাক ৱাৰ হেৰি যুদ্ধ চাপ্লাইড হেৰি যোগাই নেচেচেৰী হ'ল আৱশ্যক ফৰ হিজ কণ্ট্ৰিব ইণ্ডোনেছিয়ান ইণ্ডিপেণ্ডেন্স দা গভৰ্ণমেণ্ট অফ ইণ্ডোনেছ হেজ অনৰ্ড হিম উইথ দটেল অফ ভূমিপুত্ৰ দান অফ দ্যাক ইপ্ড ইন ইণ্ডোনেছ ই মেমৰি অফ বিজু ইভেণ্ট টুডেণ্ড ৱাৰ্ড দেখ কণ্ট্ৰিব কণ্ট্ৰিবিউচন হ'ল অৱদান ইণ্ডিপেণ্ডেন্স হ'ল স্বাধীনতা আৰু অনড অনিত কলে আগলা মেমৰি মেমৰি হ'ল স্মৃতি তাৰপৰা দেখ দি ইজ হোৱাট বিজু পট্টনা হিমছেল্ফ'লড এবাউট ৱান অফ হিজ ডেয়াৰডেভ এক্সপেৰিয়েন্স উইথ হিজ ডাক টু মিষ্টৰ ধীৰ্ হু ডিড ৰিচৰ্চ অ বিজু এণ্ড হিজ ডাক এই ডিফিকল্ড ৱাৰ্ড দেখ এক্সপেৰিয়েন্স হ'ল অভিজ্ঞতা ৰচৰ্চ হ'ল গৱেষণা ওৱান ডে বিজু ৱাজ ইনচাইড দা ককিট অফ ৱান অফিচ টাক এণ্ড ৱাজ এবাউট টু ফ্লাই অফ এ গ্ৰাউণ্ড ষ্টফ ৰছ টু হিম এণ্ড চেড ছাৰ সমিং ইজ লিং ফ্ৰম দা এয়াৰক্ৰাফ্ট এইটো দেখ ডিফিকল্ট ৱৰ্ড ককপিট ককিট হ'লে ক' চালক প্ৰকোষ্ঠ বা তাক কয় সেই বিমান সমুখৰে কঠৰী যে চাল বিমানটি চলা তা ককপিট গ্রাউন্ড স্টাফ গ্রাউন্ড স্টাফ হল কোণ না বাহ্য নিরীক্ষক যে বিমানটি বিমানবন্দরের সময় এর পর্যবেক্ষণ দায়িত্বের থাকে সেম কে গ্রাউন্ডাফ তাপরে ল রস্টেলা দৌড়ি গলে লিকিং লিকিং হচ্ছে এক টপা টপা হয়ে তরল পদার্থ প্রভৃতি বহি আসবে কুয়া যায় লিকিং

अर्डर है निर्देश निर्देश दवा आई गला ब्रट ब्रट है आजु टेस्टेड द लिक्विड एंड टू कप टेस्टेड है स्वाद चाखिया प्रोबेबली विजु मस्ट हैव कंसल्टेड हिज डाकोटा इन हिज सॉरी इन दिस रिगार्ड एट द टाइम एज हि देम एज लिविंग बीस एंड हिज डाकोटा मस्ट हैव टोल्ड हिम नथिंग लेट्स गो

যা এব ডিফিকল্ট ৱৰ্ড সব নোট কল তোমাৰ চাল বিষয়ু এই সম্পূৰ্ণ ভাৱে বুজিবা কণ কয়লা দেখ মেনি অফ বিজু আডভেঞ্চৰ্ছ ইয়াৰ বিজুংৰ আকাশৰে অনেক দুঃসাহসিক কাৰ্য ৱি ইেক্ট ৱিথ হিজ ডাক অলি সুড়িক প্ৰকৃতিৰে কেৱল তাৰ ডাকটা গুড়িক দ্বাৰা হি হৈছিল হি ৱিথ হিজ ডাক দেট হি গ্ৰম পানাগ

ଏରାଉଣ୍ଡ ଟୁ ସୁଟ୍ ହିଜ୍ ଏୟାରକ୍ରାଫ୍ଟ ଡାଉନ୍ ଡ୍ୟୁରିଙ୍ଗ୍ ଦୟାର୍ ଇନ୍ କାଶ୍ମୀର ୱିଥ୍ ପାକିସ୍ତାନ କାଶ୍ମୀରରେ ପାକିସ୍ତାନ ସହ ଯୁଦ୍ଧ ସମୟରେ ହି ଅଲସୋ ସପ୍ଲାଏଡ଼୍ ନେସେସେରି ଥିଙ୍ଗସ୍ ଟୁ ଇଣ୍ଡିଆନ୍ ସୋଲଜର୍ ସେ ମଧ୍ୟ କ'ଣ କରିଛନ୍ତି ଅନେକ ଦରକାରୀ ବା ଆବଶ୍ୟକ ଜିନିଷ ସେ ଭାରତୀୟ ସେନାକୁ ଯୋଗାଇ ଦେଇଛନ୍ତି ୱିଥ୍ ହିଜ୍ ଡାକଟା ତାଙ୍କର ସେହି ଡାକଡ଼ା ବିମାନ ସାହାଯ୍ୟରେ ଅତ୍ୟାବଶ୍ୟକ ସାମଗ୍ରୀ ସେ ଭାରତୀୟ ଯବାନମାନଙ୍କୁ ସେତେବେଳେ যোগাই ফৰ হিজ কণ্ট্ৰিবুচন টু ইণ্ডোনেছিয়ান ইণ্ডিপেণ্ডেন্স ইণ্ডোনেছৰ স্বাধীনতাৰ তৰ অপাই দ গভৰ্ণমেণ্ট অফ ইণ্ডোনেছ হেজ অনৰ্ড হিম ৱিথ দটাইটল অফ ভূমিপুত্ৰ দা সন্ অফ সয়েল ইণ্ডোনেছকাৰ তুমি ভূমিপুত্ৰ সন্মানৰে সন্মানিত কৰি দন অফ চয়েল যোন ভূমিপুত্ৰ এণ্ড ওৱান অফ দ্য ডাকটেজ ইজ ইণ্ডোনেছিয়া এবং সেই ডাকটা মানক মানুষ গোটিয়ে ডাকটা ইন্ডোনে রখা যাই ইন দ্য মেমোরি অফ বিজু ইভেট টুডে আজ সুদ্ধা বিজুবাবু শ্রুতি রডোনে সেই ডাকটা মানুষ গোটিয়ে ডাকটা রখা যাই দিস ইজ হাট বিজু পট্টনাক হিমসেলফ টোল্ড এবাউট ওয়ান অফ হিসার ডেভিল এক্সপিএস উইথ হিজ ডাকটাজ টু মিষ্টর ধীর হচ্ছে যা নিজে বিজু পটনাক শ্রীযুক্ত ধীর কু তাঁর ডাকটা সহ অন্যতম দুঃসাহসিক অভিজ্ঞতা সম্পর্কের বর্ণনা করলে হু ডিড রিস অন বিজু অ্যান্ড হিজ ডাকটা যজুবাবু এবং তাঁর ডাকটা উপরে গবেষণা করে কি মিষ্টর ধীর গবেষণা করে ওয়ান ডে বিজু ওয়াজ ইনসাইড দ্য কোক পিট অফ ওয়ান অফ হিস ডাক দিনে বিজু তাঁকর গোটিয়ে ডাকটার চালক প্রকোষ্ঠ মধ্যে অ্যান্ড ওয়াজ অবাউট টু ফ্লাই অফ এবং উড়াণ করা এ গ্রাউন্ড স্টাফ রস্ট টু হিম জন বাহ্য নিরীক্ষক তাঁর নিকটক দৌড়ি গলে এন্ড স্যেড কহিলে। সার সমথিং ইজ লিকিং ফ্রম দ্য এয়ারক্রাফট এবং কহিলে যে সার বিমান কিছু কণা মাধ্যমে তরল পদার্থ বহি পড়ুচি বা বহি বহিযুচি বিজু ডি নট বদর টু গেট ডাউন বিজু ওল্লাইব ব্রত হেলে না এণ্ড ৱাজ ষ্টিল ইন দা ককিডি সেইপৰি চালক প্ৰকোষ্ঠেৰে বছি ৰে হি অৰ্ডৰ দা গ্ৰাউণ্ড ষ্টাফ সেই গ্ৰাউণ্ড ষ্টাফলা বাহ্য নিৰীক্ষক সেই গ্ৰাউণ্ড ষ্টাফ কু নিৰ্দেশ দিলে গেট মি সম অফ দা লিকিং থিংছ মতে সেই বহি পঢ়ু জিনিছটো কিছু দিয়া গ্ৰাউণ্ড ষ্টাফ ব্ৰডছ বাহ্য নিৰীক্ষক জি আনি বিজু টেস্টেড দ্য লিকুইড এন্ড টু কপ বিজু সেই তরল পদার্থ চাখিলে আও তা সেই বিমানটি বিমানটি উড়াণ ভরলে প্রভাবলি বিজু মাস্ট হ্যাভ কনসল্টেড হিজ ডাকটা ইন রিগার্ড এড টাইম এজ হি কনসিডার দাম এজ লিভিং বিংস সম্ভবত বিজু সেই সময় এ সম্পর্কের তাঁকর সেই ডাকটা ডাকটা সহামর্শ করবে যেহেতু সে জীবন্ত প্রাণী ভাবরে গণ্য করুলে বিজুবাবু সেই তাঁক ডাকটা জীবন্ত প্রাণী হিসাবরে সে দেখুলে ডাকটা মাস্ট হেভ টোল্ড হিম এবং তাঁর সেই ডাকটাটি নিশ্চয় কহিতিব যে নথিং কিছু নুহে লেটস গো চাল যা কিছু নাহি চাল যা ওকে বুঝি হলাম তবে আমি এর নেক্সট ক্লাস রে এর দিয়ে এই কম্প্রিহেনশন কোশ্চেন গুড়ি ডিসকশন করা তে আজি এতিয়া থওঁ থেংক ইউ থেংক ইউ ছ' মচ জয় জগন্নাথ